কালি রাতে পেমা টোমু 33 ইয়ার্স লেডি এজনী তেখেত ক্যাজুয়ালিটিত আহিছিল উইথ হিস্ট্রি অফ ফল ফ্রম হাইট। তাৰপিছত আমাৰ ইয়াতে যেতিয়া আহিছিল তেতিয়া পালস 96 বিপি 100/70 আৰু অক্সিজেন চেচুৰেশ্যনটো 65-94 আছিল। বাকী একো ইঞ্জুৰি নাছিল, ছফ্ট টিচু ইঞ্জুৰি বুলিয়ে ভবা গৈছিল। আৰু কিন্তু তেখেতৰ যিহেতু চেচুৰেশ্যনটো বহুত কম, 60-লৈকে নামি গৈছিল, আমি তেখেতক আই চি ইউত অবজাৰ্ভেশ্যনৰ কাৰণে থোৱা গৈছিল। আৰু আই চি ইউত অবজাৰ্ভেশ্যন থওঁতে আমি চাইকেট্ৰি অপিনিয়ন লওঁতে দে হেড গিভেন এন অপিনিয়ন অফ চুইচাইডেল এটেম্প্ট বাই দ্য পেচেণ্ট। তাৰপিছত আমাৰ চাইকেট্ৰিয়ে ইন চাই পেলাই এক্টিভ ভিজিলেঞ্চ আৰু কৰিব দিলে আৰু ভাইটেলছখিনি মনিটৰ কৰিব দিছে। আৰু আমি থৰেক্সৰ চি টিও কৰা হ'ল, এভৰিথিং ইজ নৰ্মেল নাও। চ' উই আৰ মনিটৰিং দ্য কেছ, চব যদি ভালে থাকে উইল টেক হাৰ আউট অফ দ্য আই চি ইউ এণ্ড ভেৰি চুন উইল বি এবল টু ডিচাৰ্জ, তেখেতক ডিচাৰ্জ কৰি দিম। আৰু সেইকাৰণে দেৰ ইজ ন' ছাচ মেজৰ ইঞ্জুৰি চিন আদাৰ দেন এব্ৰেজন, এব্ৰেজন মানে ছাল যোৱা, সেইখিনি ইঞ্জুৰি পোৱা গৈছে মানুহজনীৰ গাত, আৰু বাকী একো ইঞ্জুৰি আমি পোৱা নাই।